কবি দেৱকান্ত বৰুৱাদেৱৰ এটি সৰ্বজনপ্ৰিয় কবিতা সাগৰ দেখিছা। কবিতাটি মই আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি নীলিম সলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ তোমাৰে স্মৃতি সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি ধুমুহাৰ উতলা সংগীত। বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ। প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীন প্ৰিয়া। তুমি জানা মাথো তুমি মই। তুমিতো নাজানা হয় কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী। কিনো বেদনাত হস্থিত প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিহল সন্ধ্যাত। সন্ধিয়া আহিছে ঠক হেৰা নালাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাচিবা তিমিৰ তুমি অন্ধকাৰ ঘোৰ জগতত।